네. 닐롱차. 깽깔락차. 팔락시. 이게 아이면 할 때. 디카나 방마노. 안 하든 시야. 골사리. 앞앞이면. 엑소사리. 팔락시. 많이 이제 하나 방 걸었다고. 바헤르 놀라이나. 바헤르 올라가나 바로. 뒤서 봐서 뛰는 노튼 대화티 바텀이 빈달로 담이 버디버 하이수 아이탁로이 예야로. 팔락시. 아이탈 보여 에코사리 보소. 에코사리 보소 솔리가세. 그럼 그럼 아무나 이렇게 돌이 돌이. 돌이 돌이 레이션 코스카리에 있어. 아로 বহুত দিন জিয়ে থাকক ফট দিব আইতাই আবু আইতারো মানে ভাল লাগছে আর আজি আনন্দ লাগছে বহুত মানু দেখা পাইছে আইতার কি নাম আইতার হরিপ্রিয়া বড়ুয়া এটার নাম লে দিলং কেন লাগছে ভাল লাগছে ইকে আইবেন হইতে দেখা না পাং মানু আন হটিন সিয়ার গুড সারি এক্সোসারি কেনেকুৱা লাগিছে ফটি ভাল ভাল লাগছে ভাল লাগছে মানুহ দেখা নাপাওঁ ঘৰত থাকোঁ বাহিৰতে ওলাব নাপাওঁ দুইশ বাষষ্ঠি নং নতুন দেহাতি প্ৰাথমিক বিদ্যালয়ত আমি ভোট দিব আহিছোঁ আইতাক লৈ সেয়ে আৰু ভাল লাগছে আইতাৰ বয়স 104 বছৰ এশ 104 বছৰ চলি আছে ঘৰৰ পৰা আপোনালোকে ধৰি ধৰি লৈ ধৰি ধৰি লৈ আহিছোঁ খোজকাঢ়ি আহিছে আৰু বহুদিন জীয়াই থাকক ভোট দিব আইতাই আবু আইতাৰো মানে ভাল লাগছে আৰু আজি আনন্দ লাগছে বহুত মানুহ দেখা পাইছে আইতাৰ কি নাম আইতাৰ হৰিপ্ৰিয়া বৰুৱা এটাৰ নাম